চালে চকু ৰোৱা গুৱাহাটী মহানগৰীৰ এখন পূজা মণ্ডপ হয় পূৰ্বৰ বছৰসমূহৰ এই পূজা মণ্ডপসমূহলৈ যদি আপুনি আহিছে তেতিয়াহ'লে আপোনাৰ মনত আছে প্ৰতিখন প্ৰতিবাৰে আচলতে এই পূজা মণ্ডপস্থলীত ইক' ফ্ৰেণ্ডলি এটা তেখেতসকলৰ ধাৰণাৰে সেইসমূহ পূজা মণ্ডপস্থলীত তেখেতসকলে মূৰ্তি স্থাপন কৰে দেখিবলৈ পোৱা হৈছে ৰবা মণ্ডপো সেইধৰণৰ দেখিবলৈ পোৱা হয় আৰু এইবাৰো তাৰ ব্যতিক্ৰম নহয় এইবাৰো তেনেধৰণে সাজি ওলাইছে অৰ্থাৎ ইয়াত দেখিবলৈ পোৱা গৈছে যে মৰাপাট ঢাৰি তথা অন্যান্য যিখিনি সা সামগ্ৰী সেইসমূহ সা সামগ্ৰী খেৰ লগোৱা হৈছে এনেকুৱা ধৰণৰ সামগ্ৰীৰে ইয়াত সাজি ওলোৱা হৈছে এটা পৰিৱেশ দিবলৈ চেষ্টা কৰা হৈছে আৰু এটা বাৰ্তা সকল লোকে ইয়াত আহিব তেখেতসকলক এটা বাৰ্তা ইক' ফ্ৰেণ্ডলি যিটো ধাৰণা সেই ধাৰণাটো দিবলৈ চেষ্টা কৰা হৈছে আৰু এই ধৰণৰ মই এই মুহূৰ্তত দেখুৱাবলৈ লৈছোঁ যে ৱালসমূহত দেখিবলৈ পোৱা গৈছে খোদিত কৰা হৈছে বিভিন্ন উত্তৰ পূৰ্বাঞ্চলৰ জাতি জনগোষ্ঠীসমূহৰ নৃত্য নৃত্য কৰি থকা ভংগীমাৰ সেয়া এক ছবি ইয়াত অংকন কৰা হৈছে গতিকে স্বাভাৱিকতে এটা সুন্দৰ পৰিৱেশ আৰু বিশেষভাৱে ইয়াত যদি শিশু অভিভাৱকসকলে সন্তানক লগত লৈ আহে তেতিয়াহ'লে তেখেতসকলৰ পৰিৱেশ পাব গতিকে আমি প্ৰথমে উদ্যোক্তাসকলৰ সৈতে ৰাতি বিচাৰিম তেখেতসকলৰ যিধৰণৰ প্ৰচেষ্টাৰে এই প্ৰতিবছৰে পূজাখনৰ ভাগক নতুনত্ব দিবলৈ চেষ্টা কৰা হৈছে আৰু এটা ব্যতিক্ৰম এটা পৰিৱেশ লাভ কৰে এই পূজা মণ্ডপস্থলীয়ে পোনপ্ৰথমে মই বৃহত্তৰ স্বাৰ্বজনী পূজা মন্দিৰ কমিটীৰ তৰফৰ পৰা নিয়োজিত সমগ্ৰ কৰ্মবিন্দলৈ শাৰদীয় দুৰ্গা পূজাৰ অগ্ৰিম শুভেচ্ছা চাইছিলোঁ আমাৰ এইবাৰৰ থিম হৈছে ছেভ ৰায়ন ছেভ কাজিৰাংগা আমি ৱান ধৰণ নাৰায়ণক কেনেকৈ ৰক্ষা কৰিব পাৰোঁ সেইটো বস্তু দি আমি লক্ষ্য নজৰ দি আমি এইবাৰ আমাৰ থিমটো লৈছোঁ আৰু ইয়াৰ লগতে আমাৰ যোনটো পেণ্ডেল আছে পেণ্ডেলটো আমি কমপ্লিট ইক' ফ্ৰেণ্ডলি পেণ্ডেল বনাইছোঁ আমাৰ ইয়াত আমি বাঁহ মৰা পাট পাটি ধাৰাই এইবিলাক বস্তু আমি ইয়াত ইউজ কৰিছোঁ আমি নিশ্চয়কৈ কিমানমান দিনৰ পৰা ইয়াত প্ৰস্তুতি চলিছিলে পূজাৰ আমাৰ প্ৰস্তুতি মোটামুটি আমি তিনি মাহৰ পৰা আমাৰ পূজাৰ প্ৰস্তুতি চলিছে আমি আগষ্ট মাহৰ পৰা আমি পেণ্ডেলৰ কাম আৰম্ভ কৰিছিলোঁ আৰু প্ৰতিটো বস্তু আমাৰ ইয়াত বনোৱা বস্তু প্ৰতিটো বস্তু আমাৰ ইয়াত বনাই বনাই আমি ইয়াতে আমাৰ এই পেণ্ডেলটো আমি কৰিছোঁ এতিয়া মোটামুটি আমাৰ এইট্টি পাৰ্চেণ্ট কাম হ'ল আৰু অলপ কাম বাকী আছে বতৰৰ কাৰণে দুই এদিন কাম অলপ হৈছে এতিয়া কাম আকৌ ষ্টাৰ্ট হৈ গৈছে হৈ যাব আমাৰ নিশ্চয়কৈ আৰু প্ৰায় বিশ শতাংশ তেখেতসকলে কাম বাকী থকা বুলি কৈছে গতিকে আৰু যিহেতুকে মাজত দুটা দিন বাকী আছে গতিকে সেই কামসমূহ সম্পন্ন হ'ব বাহিৰৰ ভাগৰ পৰাও তেনেই আচলতে সু উচ্চ এয়া মূৰ্তি দেখিবলৈ পোৱা গৈছে আৰু তেনেধৰণৰ এটা পৰিৱেশৰ মাজত এইবাৰ বিশেষভাৱে আটকধুনীয়া এই পূজা মণ্ডপস্থলী গুৱাহাটীৰ প্ৰতিখন পূজা মণ্ডপে এক প্ৰকাৰ ক'ব পাৰি যে যি অশোষিত প্ৰতিযোগিতা এটা চলে আৰু সেই অশোষিত প্ৰতিযোগিতাত এক প্ৰকাৰ ক'ব পাৰি এই পূজা মণ্ডপস্থলীয়ে বিশেষভাৱে এটা পৰিৱেশ দিবলৈ সক্ষম হ'ব বাৰ্তা দিবলৈ সক্ষম হ'ব আৰু একেদৰে তেখেতে উল্লেখ কৰিছে যে ছেভ ৰাইনৰ যিটো ধাৰণা বাৰ্তা দিবলৈ চেষ্টা কৰা হৈছে তাত তেখেতসকলে কাজিৰঙাৰ ইয়াত এটা এটা নামাংকন কৰা হৈছে অৰ্থাৎ কাজিৰঙাৰ এটা পৰিৱেশ দিব তাত বনকৰ্মী থাকিব তাত জীৱ জন্তুসমূহ থাকিব আৰু বনৰীয়া সেই জীৱ জন্তুসমূহক ৰক্ষণাবেক্ষণা দি থকা সেইসমূহ নিৰাপত্তাৰক্ষীৰ এটা পৰিৱেশ ইয়াত থাকিব গতিকে সেয়াও আচলতে কণ কণ শিশুৰূপে এটা পৰিৱেশ হ'ব ইয়াত দেৱালসমূহত আমি দেখুৱাইছোঁ যে এই মুহূৰ্তত সেইসকল শিল্পী কাৰিকৰে তেখেতসকলে দিন নিশা একাকাৰ কৰি ব্যস্ত হৈ পৰিছে গতিকে তেখেতসকলেও ব্যৱস্থা কৰিছে গতিকে এই গোটেই পৰিৱেশটো চাবলৈ দেখিবলৈ পোৱা হ'ব যে গুৱাহাটী মহানগৰীৰ প্ৰতিখন পূজা মণ্ডপৰ যিটো পৰিৱেশ সেই পৰিৱেশতকৈ বহু পৰিমাণে আৰু পৃথক কিছু ইয়াত পৰিৱেশ দেখিবলৈ পাব গতিকে এই মুহূৰ্তত আমি দেখুৱাইছোঁ যে ওডালবাকাৰ এই সাৰ্বজনীন পূজা মণ্ডপস্থলীত ইতিমধ্যে বহুখিনি কাম সম্পন্ন হৈছে কিছু কাম বাকী আছে কিন্তু সুন্দৰকৈ ইয়াত সজাই পৰাই তোলা হৈছে আটকধুনীয়াকৈ তোলা হৈছে আৰু যিহেতুকে কোৱা হৈছে যে গোটেই পৰিৱেশটোৱে আচলতে ইক' ফ্ৰেণ্ডলি এই পৰিৱেশৰ ধাৰণা তেখেতসকলে এই ধৰণে কৰি আহিছে গতিকে এইবাৰৰ এই পূজা মণ্ডপভাগে স্বাভাৱিকতে প্ৰতিগৰাকী ভক্তৰ প্ৰতিগৰাকী দৰ্শকৰ যেন এক দৃষ্টি নিবদ্ধ কৰিবলৈ সক্ষম হ'ব প্ৰতিগৰাকী আচলতে মনোগ্ৰাহী কৰিবলৈ সক্ষম হ'ব এই কথাও নিশ্চিত আৰু যিহেতুকে নিশাৰ অন্ধকাৰত যেতিয়া লাইটসমূহ উজ্বলি উঠিব তেতিয়া আৰু অধিক এক সুন্দৰ পৰিৱেশে দেখিবলৈ পোৱা যাব এই প্ৰতিখন পূজা মণ্ডপত আপুনি বিচৰা বাতৰি পাব কেৱল এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ